Hey guys, good morning. Asimoy Dibrugarh exam dibo jam hetu kane train station ot rokhi asu. Train ahi pawa nai. Amar train 7:40 ase. Otelake train to ahi pawa nai. Ahi pale ami jam aro Dibrugarh mor exam tu pisbelake ase. Hetu kane ami ratipa train ote Sabolo Laiso, where is any more friend? Hoy, you mulot jabo exam diboloi. He dear for not got a patia se pura biosto. Jami train out of Tilo. Ami Dibrugarhloi, 9:30 manot paizam. As the exam is in, thought of you more and more friends than you for a mobile at self-pitchable loisu, airpura, mosticori, goyasu, egg dam, hahi, portire, kikorimo. Exam kiho nazanaro, amiedi, selfie marate biosto, I'm video recording korate biosto. Kikorimaru. Trainer got a good day that day. Trainer featured Bohut Manu as a Japan more last like him on a video recording curriculum and a video recording curriculum. Got a couple of more money last like him. He took on a boy, Janice voice dubbing course again. Tate Lazote, a cook of no Arilu, and again recording curriculum Goy Suaru Bahirot. Sabagan Mantunia Ami etia ahipalu Dibrugarh station station or ya ratipar poribek etia nota tero sodho bajise aru olop funkale ami aji ahipalu etia ami trainor pra namilo nami pini goi asu Tiami station or brown lahisu by Hiro Loi, Tiami Goyasu, Haru Yabram Ami, Otto Jabulagibo, Otto Pai Ami, Etia Hotot Utilu, Otto Tiami, Tiatano Jabulagibo, Tano Goyfai Ami, Hotel Room Lobulagibo, Karam, for example, is Belase. Hey guys, Tiami Ahipalo Dibrugarh. আমি এটা থাকি হোটেল রুম লৈছো হোটেল থাকি মাঝে তারপর এতিয়া ইয়াতে অলপ রেস্ট কৰিনি ফ্রেশ কৰিনি আর পানি খাইনি একদম সেন্টার যাম একদম গৰম আৰু আপোনাক মই এটা স্ক্রিন নম্বৰ দি চাই দিব তাতো যদি মই দেখাও মই জানি তাক কোড কৰিছে ওকে এতিয়া আমি আহিলো ভাত খাবলৈ এতিয়া আমি ভাত খা আমি এতিয়া ভাত পানী খাই এক্সাম সেন্টার লৈ আহি আছো আৰু আমাৰ হোটেলৰ পৰা এক্সাম সেন্টার লৈ অলপ দূৰ আছে হেতু কাৰণে আমি অটোতে উঠি আহিলো এতিয়া আমি ফাইনালি আহি পালোয়ে আৰু অলপ দূৰ আছে মোৰ এক্সাম সেন্টারটো ডিব্ৰুগড় লাহোৱাল কলেজত পৰিছে ইয়াতে ঢেৰ মানুহ আহিছে ইহঁতেও এক্সাম দিবলৈ আহিছে আৰু কিছুমানে ভিতৰত এক্সাম দি আছে আৰু কিছুমানে বাহিৰত ৰখি আছে আৰু কাৰণ আকৌ পিছবেলা এক্সাম আছেতো সেইটো কাৰণে আৰু আমি এতিয়া আকৌ বাহিৰলৈ আহিলোগৈ লাহোৱাল ষ্টেচনত আহিলোঁ কাৰণ আৰু তাতে মানে কলেজৰ ভিতৰত সোমাব দিয়া নাই আমাক গেটৰ বাহিৰতে থাকিব দিছে কাৰণ মানে এক্সাম শেষ হোৱা নাই আগবেলা এক্সাম দিয়া কেইটাৰ সেইটো কাৰণে আমি তাতে কিমান থিয় হৈ থাকিম ৰখি থাকিম বুলি আমি ষ্টেচনলৈ আহিলোঁ এতিয়া আমি আকৌ কলেজত আহিলোগৈ কাৰণ মোৰ ৰিপৰ্টিং টাইম হৈ গ'ল সেইটো কাৰণে ইয়ালৈ আহিলোগৈ আৰু অথনি এক্সাম দিয়াবোৰে এতিয়া এজন দুজনকৈ ওলাই আহিছেগৈ আৰু ইহঁতৰ ওলাই অহা হ'লে আমিও এতিয়া ভিতৰত সোমাব লাগিব লগতে ইহঁতৰ মই এতিয়া এক্সাম দিবলৈ সোমাই যাম আৰু এতিয়া
মোৰ ফোনটো মোৰ ফ্ৰেণ্ডজনীয়ে লৈ থাকিব আৰু মোৰ একদম সন্ধিয়া হৈ যাবগৈ আৰু একজাম শেষ হোৱালৈকে আৰু তেতিয়া মই ভিডিঅ' ৰেকৰ্ডিং কৰিবও নোৱাৰিম চাগে বহুত বেছি সন্ধিয়া হৈ যাবগৈ আৰু মই হোটেল ৰুমত আহি পিনিয়ে ভিডিঅ'টো ৰেকৰ্ডিং কৰিবগৈ লাগিব হে গাইজ মই এতিয়া একজাম দি আহিলোগৈ আৰু একজাম মোৰ ইমান ভাল হোৱা নাই বুলিয়ে ক'ব লাগিব কাৰণ নেগেটিভ মাৰ্কিং আছে সেইটো কাৰণে অলপ ডাউট লাগিছে কি হ'ব ৰিজাল্টে ক'ব আৰু এয়াই আৰু থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' বাই বাই গাইজ।